20 জুনত ৰাভা দিৱস ৰাজ্যজুৰি উদযাপন 41 শ্ৰদ্ধাঞ্জলি কিন্তু এয়া কেনেকুৱা উদযাপন কি শ্ৰদ্ধাঞ্জলি এয়া চাই খং উঠিব আপোনাৰ দেখুৱাবলৈ আমাৰ ইচ্ছা নাই তথাপি চাওঁ বিষ্ণু ৰাভা দিৱসত কি ব্যভিচাৰ মঞ্চত বিষ্ণু ৰাভাৰ ফটো সংলগ্ন বেনাৰ অনুষ্ঠানৰ নাম হাৱাজান গট টেলেণ্ট টেলেণ্ট এয়া বিষ্ণু ৰাভা দিৱসত বলিউডৰ আইটেম ছং চিকনি চামেলিত এইগৰাকী শিশুৰ এই উদ্যাম নৃত্য হিউমেন নামৰ পাপত গজা এন জি অ'ৰ কাণ্ড ছচিয়েল মিডিয়াত ভাইৰেল হ'ল এই দৃশ্য আয়োজক সমিতি এন জি অ'ক সৰ্বস্ত গৰিহণা প্ৰতিক্ৰিয়া গহপুৰৰ সচেতন ৰাইজৰ মাজতো যিহেতু এটা ৰাভা দিৱসৰ এজন কলাগুৰু বিষ্ণু ৰাভা দিৱস উক্ত দিনা হিন্দী নৃত্য দিয়াটো আমি কোনো ধৰণৰ মানি ল'ব নোৱাৰোঁ তেখেতক আমি স্মৰণ কৰিব লাগে উক্ত দিনা তাত সেইদিনাখন বিভিন্ন হিন্দী গীতে আমাৰ অসমীয়া জাতিৰ অস্তিত্ব হানি হ'বলৈ আমি দিব নোৱাৰোঁ উপায়ন্তৰ হৈ ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা হিউমেন এন জি অ'ৰ কৰ্মকৰ্তাৰ আমাৰ এন জি অ'টো একেবাৰে নতুন আমি মাত্ৰ আজি 7টা দিনত আহি উপস্থিত হৈছোঁহি গতিকে আমি আমাৰ পৰা অজানিতে হৈ যোৱা ভুল ভ্ৰান্তিৰ কাৰণে আমি সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছোঁ হয় নকৰিব এনেকুৱা আহ্বান ৰাজ্যবাসীৰ গহপুৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট গুণ গগৈৰ সহযোগত ৰাজীৱ বৰা প্ৰাগ নিউজ